চন্দ্ৰপ্ৰসাদ শইকীয়াহঁতে আমাৰ সাংবাদিকতাৰ জগতখনৰ সৈতে পৰিচিত হোৱাৰ কাৰণে বিভিন্নজন লেখকৰ আৱেগ অনুভূতি কল্পনা তেওঁলোকৰ সৃষ্টিৰাজিৰ সৈতে পৰিচিত হোৱাৰ সুযোগ পাইছিলে আৰু তেওঁ আছিলে বংগী সাহিত্যৰ বিশেষেই পাশ্চাত্য সাহিত্যৰো এজন ভাল পাঠক আৰু সেইকাৰণে তেওঁৰ ৰচনাৰাজিৰ মাজত আমি যথেষ্ট ধৰণৰ বিচিত্ৰতা দেখা পাইছিলোঁ ঠিক তেনেকৈ হোমেন বৰগোহাঁই তেওঁ পাশ্চাত্য সাহিত্যৰ বিভিন্ন ধাৰাবিলাকৰ বিষয়ে অধ্যয়ন কৰিছিলে আৰু সেইবিলাকক লৈ তেওঁ অসমীয়াত কাব্য মানে গল্প বা উপন্যাস ৰচনা কৰিবৰ কাৰণে যত্ন কৰিছিলে গতিকে প্ৰত্যক্ষভাৱেই হওক বা পৰোক্ষভাৱেই হওক আমাৰ সাহিত্যিকসকলৰ ৰচনাৰাজিত দেশী বিদেশী বিভিন্ন ধৰণৰ প্ৰভাৱ আমি অনুভৱ কৰিব পাৰোঁ আৰু সেই প্ৰভাৱবিলাক কেনেধৰণে পৰিছে প্ৰত্যক্ষভাৱে নে পৰোক্ষভাৱে আৰু প্ৰত্যক্ষভাৱে পৰিছে নে প্ৰত্যক্ষভাৱে পৰিছে তাতকৈ সেইবিলাক জনাৰ বাহিৰেও আমি শৈলীৰ ক্ষেত্ৰত ৰীতিৰ ক্ষেত্ৰত উপস্থাপন কৌশলৰ ক্ষেত্ৰত কেনেধৰণে পৰিছে সেইবিলাক কথাও আমি আলোচনা কৰিব পাৰোঁ এতিয়া তলস্থ ফাদাৰ এণ্ড ছনছৰ লগত পিতা পুত্ৰৰ কিবা সম্পৰ্ক আছে নেকি তেনেধৰণৰ কথাবিলাকো আমি আলোচনা কৰিব পাৰোঁ তেনেকুৱা বহুত কথা আহিব পাৰে আৰু সেই কথাবিলাক আহিলেও আমি এটা কথা লক্ষ্য কৰিব লাগিব যে অসমৰ পটভূমিত আৰু ৰুচৰ পটভূমিত ৰচনা কৰা দুখন উপন্যাসৰ মাজত পাৰ্থক্য থাকিব পাৰে ঠিক তেনেকৈ হেমিংৱেৰ চি দা অল্ড মেন এন দ্যা চিৰ লগত পদ্মা নদীৰ মাজিৰ বা কপলীপৰীয়া সাধুৰ কিবা দূৰ সম্পৰ্ক আছে নেকি থাকক বেলেগ বস্তুবিলাক বেলেগ সমাজ বেলেগ গতিকে পাৰ্থক্য থাকিবই কিন্তু তাৰ মাজত এটা কথা তাত এটা সাৰ্বজনীন সত্য আছে যে সেইটো দ্য ষ্ট্ৰংগেষ্ট মেন ইজ হি হুম ষ্টেণ্ডছ ম' ষ্টেলনৰ দৰে যেনেকৈ তোমাৰ ইফচেনে কৈছিলে হিমেঙেও কৈছে যে মানে সংগ্ৰামশীলতাই জীৱন গতিকে সেই সংগ্ৰামশীলতা কপলিবৰীয়া সাধুতো আছে তোমাৰ পদ্ম নদীৰ মাজতো আছে সেই সংগ্ৰামশীল জীৱনৰ চিত্ৰই ইয়াত ফুটাই তুলিবৰ কাৰণে ঔপনাসিকে যত্ন কৰিছে আৰু সেইটোৱে যে মানুহৰ অন্তৰ্নিহিত যিটো শক্তি সেই প্ৰেট শক্তিৰ ওচৰত প্ৰকৃতিৰ দুৰ্যয়ী শক্তিও কেতিয়াবা পৰাজয় হ'ব পাৰে সেই বোধটো হৈছে এটা অনুপ্ৰেৰণা ইনস্পিৰেশ্যন সেই ইনস্পিৰেশ্যনটো লেখকে দিব পাৰিছে আৰু সেই ইনস্পিৰেশ্যনটো দিব পৰা কাৰণেই যোগে যোগে ই বিশ্ববাসীক অনুপ্ৰাণিত কৰি আছে সেইটোৱে আচল কথা গতিকে সাহিত্যৰ মাজেদি সাৰ্বজনীন সত্যতা দাঙি ধৰাটোৱেই হৈছে সাহিত্যৰ তুলনামূলক সাহিত্যৰ মূল লক্ষ্য এতিয়া গীতাত কি আছে আমি সকলোৱে জানো গীতাত কি আছে কিন্তু তাত যি সাৰ্বজনীন মানৱীয় কথাবিলাক দিয়া হৈছে তাত মানুহৰ বিভিন্ন সমস্যাবিলাক কেনেধৰণে সমাধান কৰিব পাৰি তাৰ বহুখিনি উদাহৰণসহ তাত বাখ্যা বিশ্লেষণ কৰা হৈছে কিন্তু ওপৰৰ পৰা চাবলৈ গ'লে এইখন এখন সাংঘাতিক কাব্য কাৰণ যুদ্ধক্ষেত্ৰত ৰচনা হৈছে দুজন বন্ধুৰ মাজৰ কথোপকথন তেনেকুৱা সাহিত্য বিশ্বত বিৰল আৰু সেইকাৰণেই পাশ্চাত্যৰ সমালোচকসকলে কৈছে যে মানে এতিয়ালৈকে যিজনবিলাক সাহিত্য ৰচনা হৈছে তেনে সাহিত্যৰ ভিতৰত গীতাখন বিভিন্ন কাৰণত শ্ৰেষ্ঠ এটা হ'ল যুদ্ধক্ষেত্ৰত দুজন বন্ধুৰ কথোপকথন ওপৰৰ পৰা চালে কিন্তু তাৰ লগে লগে ভাৰতীয় জাতীয় অভিজ্ঞতাৰ এটা স্তূপীকৃত ৰূপ ভাৰতীয় জাতীয় জীৱনত এনে কোনো সমস্যা নাই যিবিলাক সমস্যাৰ সমাধান গীতাৰ যোগেদি পাব নোৱাৰি আনকি মানুহে মহাপৰায়ণৰ সময়তো তাৰ দুটা শ্লোক পাঠ কৰিহে মুক্তি লাভ কৰিব বিচাৰে গতিকে তাত আধ্যাত্মিকতা আছে তাত সাংসাৰিক জীৱন যাপনৰ পৰা নিষ্ঠাৰ পৰাৰ বিভিন্ন উপায় আছে যিটো অৰ্জুনৰ হৈছিলে অৰ্জুনে যুদ্ধক্ষেত্ৰত গৈ কি কৰিব কিং কৰ্তব্য বিমূল হৈছিলে কিন্তু সেই অৱস্থাৰ পৰা কেনেধৰণে পৰিত্ৰাণ পাব পাৰি তাৰ উপায় নিৰ্দেশ কৰিছিলে শ্ৰীকৃষ্ণই শ্ৰীকৃষ্ণই এটা কথাই কৈছিলে যে তুমি সকলো কথা বাদ দিয়া মাতখন মুঠ শৰণ লোৱা আৰু ময়ে তোমাৰ সকলো দুখৰ পৰা নিষ্ঠাৰ কৰিম সৰ্ব ধৰ্মান পৰিত্যাজ মামে কংচৰ নাম ৰজ গতিকে সেইটোৱে হৈছে আমাৰ নৱ বৈষ্ণৱ ভক্তি ধৰ্মৰ মূল কথা যে শৰণ গীতাৰ এক শৰণটোৱেই তাত অনা হৈছে এক শৰণ নাম ধৰ্ম বুলি কোৱা হৈছে গতিকে জাতীয় জীৱনত ইয়াৰ প্ৰভাৱটো কম নহয় সেই মহাভাৰতৰ যুগৰ পৰা আজিলৈকে আজিৰ পৰা আৰু কত যুগলৈ যাব হয় গতিকে তেনেধৰণৰ কিছুমান কথা সাহিত্যৰ মাজত যেতিয়া প্ৰকাশিত হয় আৰু সেই কথাখিনি আমি উপলব্ধি কৰিব লাগিব দ্বিতীয় কথা হ'ল ভাষাতত্ব সমাজতত্ব মনস্তত্ব এনেধৰণৰ কিছুমান কথাও আছে উদাহৰণস্বৰূপে আমি মৃত্যুঞ্জয়ৰ কথা যদি লওঁ মৃত্যুঞ্জয়ৰ ভাষাটো মধ্য অসমৰ কথিত ভাষাৰ যথেষ্ট প্ৰভাৱ তাত আছে যদি ভাষা তত্বৰ ফালৰ পৰা আমি ষ্টাডি কৰোঁ আমাৰ জীৱনৰ বতৰটো আছে মনস্তত্বৰ ক্ষেত্ৰত যে তাত যিবিলাক আহিনা অন্যান্য কিবাকিবি চৰিত্ৰ মধুভকত কিবাকিবি চৰিত্ৰ চিত্ৰিত কৰা হৈছে সেইবিলাকে শংকৰদেৱৰ পৰৱৰ্তী কালত বৈষ্ণৱ ধৰ্মই অসমৰ মানুহৰ মনত মগজুত হৃদয়ত কেনেধৰণে প্ৰভাৱ বিস্তাৰ কৰিছিলে তাৰ প্ৰতিফলন সেই চৰিত্ৰবিলাকত ঘটিছে আনকি সত্ৰৰ যিজন মূল গোহাঁই মহদা গোহাঁই তেওঁ চিন্তা কৰিছে কি কৰিম মই মই বন্ধুক হাতত তুলি ল'মনে মই যুদ্ধ কৰিম নে নকৰিম হিংসা কৰিম নে অহিংসা কৰিম কোনটো শুদ্ধ কোনে শুদ্ধ পথ দেখাইছে গান্ধীজীয়ে নে সুভাষ চন্দ্ৰ বোছে তো বিবেঙত পৰিছে সেই একেই বিবেঙত পৰিছিলে অৰ্জুন অৰ্জুনে কি কৰিছিলে মই মোৰ মোৰ পিতৃ মাতৃ মাতুল এইবিলাকক বধ কৰি কি কৰিম মোক ৰাজ্য কিয় লাগে মই কি কৰিম তেতিয়া কৃষ্ণই বুজাই দিছে যে বন্ধু এইবিলাক চিন্তা কৰা তোমাৰ কৰ্তব্য নহয় তোমাৰ কৰ্তব্য হৈছে তুমি হৈছে সত্ৰিয় আৰু তোমাৰ প্ৰকৃত ধৰ্ম হৈছে যুদ্ধ কৰা যুদ্ধৰ ফলাফল চিন্তা কৰি লাভ নাই সেইকাৰণে গীতাতে সাৰ কথা কৈছে মা ফলচুকত আচন সেইটোৱে হৈছে সাৰ্বজনীন সত্য আৰু আমি সদায় সেইটোকে কৈ থাকোঁ যে আমি ফলাফল আশা কৰি একো কাম কৰিব নালাগে আমি চাকৰি পামনে বুলি ইণ্টাৰভিউ দিব নালাগে বা কিবা এটা ফল লাভ কৰিম বুলি আমি একো কাম কৰিব নালাগে ভগৱানক প্ৰাৰ্থনা কৰোঁতে আমি একো ফল আশা কৰিব নালাগে কিন্তু ভগৱানক প্ৰাৰ্থনা কৰাটো আমাৰ যে এটা নিত্যনৈতিক কৰ্তব্য সেইটো ভাবিহে আমি ভগৱানক প্ৰাৰ্থনা কৰিব লাগে ঠিক তেনেধৰণৰ কথা আৰু শং শংকৰদেৱে সেইকাৰণে কি কৰিছে বা মাধৱদেৱে কি কৰিছে তেওঁলোকৰ ভক্তিত কি কৰা হৈছে মুক্তিত নিষ্পৃহ বুলি কৈ কোৱা হৈছে যে মুক্তিত্বৰ নিষ্পৃহ যিটো সেইহি ভকতকৰ নমো ৰসময়ী মাগু ভকতী সমস্ত মস্তক মণি নিজা ভক্তৰ অৱশ্য ভজো হেন দেৱ যদৌপতি গতিকে তেওঁলোকে মুক্তিয়ে আকাংক্ষা কৰা নাই মুক্তিতো নিষ্পৃহ তেওঁলোক গতিকে তেনেকুৱা ভক্তি বিচাৰিছে গতিকে এইটো বিৰল ভাৰতীয় ভক্তি ধৰ্মৰ ক্ষেত্ৰতেই যি এটা বিৰল বিস্ময় ভাৰতবৰ্ষৰ ক্ষেত্ৰত কি হয় ভাৰতবৰ্ষৰ এটা মানসিকতা আছে সেইটো হ'ল পুৰুষকেন্দ্ৰিক মানসিকতা সেই মনোৰ স্মৃতিৰ দিনৰ পৰাই এটা কথাই কোৱা হৈছে যে নাৰী সদায় আনৰ অধীন সেইটোৱে কোৱা হৈছে যে কন্যাকালত পিতৃৰ যুৱকালত ভৰ্তাৰ বাৰ্ধক্যত পুত্ৰৰ অধীন হৈ নাৰী থাকিব লাগে সেইকাৰণে সৰ্বকালে স্ত্ৰীজাতে নোহোৱা চতন্তৰী সেইটো শংকৰদেৱেও কৈছে আকৌ তেনেধৰণৰ ৰোমাণ্টিক কবিবিলাকে বেলেগ বেলেগ ধৰণে যিটো আমাৰ এই চেতনা আমাৰ মানে মানৰ মনত থকা চেতনা সেই চেতনাবিলাকে প্ৰকাশ কৰিছে নাৰী সম্পৰ্কত আকৌ পুৰুষ সম্পৰ্কেও কিছুমান চেতনা আমাৰ পৰম্পৰাগত সেইবিলাক আমি সাহিত্যৰ মাজেৰে প্ৰকাশ কৰা হৈছে কিন্তু নাৰী সম্পৰ্কত আমি যেতিয়া আলোচনা কৰিম আমি কেইটামান কথা চাব লাগিব সেইকেইটা কথা হ'ল কি যে প্ৰথমতে নাৰী সম্পৰ্কীয় সজাগতা নাৰীও যে মানুহ আৰু পুৰুষ আৰু নাৰীৰ মাজত বিশেষ কেইটামান শাৰীৰিক অংগ প্ৰতংগৰ বাহিৰে যে একো পাৰ্থক্য নাই সেই কথাটো আমি প্ৰথমতে চাই চাব লাগিব যিটো হ'ল ছাইণ্টিফিক ট্ৰুথ দ্বিতীয় কথা হ'ল কি নাৰী ছান্যতা আৰু নাৰী সৱলীকৰণ নাৰী শিক্ষা এইবিলাক পৰস্পৰভাৱে জড়িত হৈ আছে পাশ্চাত্যৰ যিটো নাৰী বাট হয় সেই নাৰী বাট আৰু আমাৰ ইয়াত নাৰী সজাগতা দুটা বেলেগ বস্তু দুটা সেইটো আমি সেইটো কথা কেতিয়াবা আমাৰ তাতে অকণমান খেলি মেলি হৈ যায় নেকি আমি ৱেষ্টাৰ্ণ যিটো ফেমিনিজিম সেইটো আমি ইয়াত আমি সেইমতে আমি চালে নহ'ব এতিয়া কথা হৈছে কি পাশ্চাত্যৰ জগতখনত সমকামিতা লিভিং টুগেডাৰ বা প্ৰিমেৰিয়েজ মানে ছেক্স আৰ্ছ এনেধৰণৰ কিছুমান ফিলিংছ গ্ৰ' কৰি উঠিছে সেইবিলাক আমাৰ ইয়াত নাই অথচ পাশ্চাত্যৰ কিছুমান গল্প উপন্যাস পঢ়ি আমাৰ কিছুমান বঙালী বা অসমীয়া লেখকে তেনেধৰণৰ কিছুমান ফিলিং আমাৰ মাজত জাপি দিব বিচাৰিছে সেইবিলাক আচলতে ওপৰৰ ওপৰে দিয়া ওপৰুৱা সেইবিলাকে যাতে আমাৰ নতুন চামক বিপদগাবী নকৰে সেইটোৰ ওপৰত আমি গুৰুত্ব দিব লাগিব অৰ্থাৎ তেনেধৰণৰ ৰচনাবিলাক বেছি যাতে পপুলাৰ নহয় তাৰ ওপৰত গুৰুত্ব দিব লাগিব এইকাৰণেই যে নাৰীবাট বুলি ক'লে যিটো কথা বুজায় যে নাৰীক আত্মিকভাৱে মানৱীয় যিটো সত্তা আছে সেই সত্তাটোৰ প্ৰতি শ্ৰদ্ধা প্ৰদৰ্শন কৰি তেওঁলোককো মানুহ হিচাপে জীয়াই থকাৰ কাৰণে প্ৰয়োজনীয় পৃষ্ঠভূমি গঢ়ি দিয়া সেইটো হৈছে নাৰীবাটৰ যিটো চেণ্ট্ৰেল কথা সেইটো তাক কেন্দ্ৰীয় বিষয় তাকে নুবুজি আমাৰ ইয়াত কি কৰে যে নাৰী স্বাধীনতা মন্দে পুৰুষক অস্বীকাৰ কৰা আৰু সেইকাৰণে বিবাহ বিচ্ছেদ পুৰুষ নাৰীৰ মাজত কাজিয়া কিবা কিবি অন্যান্য এইবিলাক হোৱা আচলতে এইবিলাক ওপৰুৱা চিন্তা এইবিলাক হৈছে মানুহৰ সংকীৰ্ণ মানসিকতাৰ চিন্তা পুৰুষ আৰু নাৰীৰ মাজত বিভেদ সৃষ্টি কৰিব পৰা তেনে কোনো বিভেদকামী শক্তি আজিলৈকে সৃষ্টি হোৱা নাই আৰু বিশ্ব চায়ো তেনেকুৱা কৰা নাই বিশ্ব চস্তাই নাৰীৰ সৃষ্টি কৰিছিলে সৃষ্টিৰ উদ্দেশ্যে আৰু সেই সৃষ্টিৰ উদ্দেশ্যই নাৰীক ৰচনা কৰোঁতেই আমাৰ মেকদূতত কৈছে ইয়াৰ তত্ব স্বাধ যুৱতী বিষয়ে সৃষ্টিৰ ৰা দেৱতাটো যে সেই যুৱতী মই তোমাক এইকাৰণেই সৃষ্টি কৰিছোঁ যাতে বিশ্ব প্ৰকৃতিত সৃষ্টি বৰ্তি থাকে আৰু ভগৱান শিৱ শিৱইটো পাৰ্বতীক বিয়া নকৰে পাৰ্বতী যদি ধুনীয়া নহয় গতিকে পাৰ্বতীক কি কৰিছে অকলো দেৱতাৰ তেজ দি সৃষ্টি কৰিছে গতিকে তেনেধৰণৰ কথা আছে গতিকে ৰূপ সৌন্দৰ্য এইবিলাক হৈছে আকৰ্ষণৰ মূল আৰু সেই আকৰ্ষণৰ খতিৰত যাতে কোনো পথভ্ৰস্ত নহয় সেইটোৰ দায়িত্বও কিন্তু পুৰুষ নাৰী সকলোৰে সমানে আছে তাকে নকৰি ব্যক্তিগত স্বাৰ্থত ক্ষুদ্ৰ স্বাৰ্থত আৰু সংকীৰ্ণ মানসিকতা প্ৰকাশৰ কাৰণে বহুতো লেখকে কিছুমান তৰল ধৰণৰ সায়িতৰ সৃষ্টি কৰে যিবিলাক আমাৰ মাটিৰ পানীৰ লগত কোনো সম্পৰ্ক নাই এতিয়া মই কৈছোঁ যে হোম ছেক্সুৱেলিটি হেটাৰ ছেক্সুৱেলিটি বা লিভিং টুগেডাৰ সেইবিলাকৰ আমাৰ সমাজৰ লগত কোনো সম্পৰ্ক নাই এতিয়া লাহে লাহে মেট্ৰ'পলিটেন চিটিবিলাকত সেইবিলাক হ'বলৈ ধৰিছে আমাৰ ল'ৰা ছোৱালীবিলাক ইয়াৰ পৰা গৈ পেলাই ক'ৰবাত ক'ৰবাত লিভিং টুগেডাৰ কৰা বুলি শুনিবলৈ পাইছোঁ এইবিলাক আচলতে ইনফ্লুৱেঞ্চ হৈছে এনেধৰণৰ লেখকসকলৰ দ্বাৰা গতিকে পাশ্চাত্য সাহিত্যৰ আধাৰত সাহিত্য ৰচনা কৰিলেও তাক আমি নিজৰ পতাভূমিত এটা সজীৱ ৰূপ দিবৰ কাৰণে চেষ্টা কৰিব লাগিব আৰু সাহিত্যৰ মূল কথাই হৈছে সমাজক পৰিৱৰ্তিত কৰা পৰিৱৰ্তিত কৰা আৰু সমাজখনক এটা বিশেষ শিক্ষা প্ৰদান কৰা আৰু সাহিত্য যিহেতু কলা আৰু কলাৰ উদ্দেশ্য হৈছে মানুহক আনন্দ প্ৰদান কৰা গতিকে গল্প কবিতা উপন্যাস যিয়েই নহওক ই আনন্দ প্ৰদান কৰিব পাৰিব লাগিব আৰু আনন্দ প্ৰদান কৰি কৰাৰ পৰিৱৰ্তে যদি ই মানুহক বিপদগ্ৰামী কৰে তেনেহ'লে সি কলাৰ উদ্দেশ্যৰ পৰা ব্যাহত হ'ব দ্বিতীয় কথা হ'ল সাহিত্যৰ সৈতে চিত্ৰকলা স্থাপত্য ভাস্কৰ্য এইবিলাকৰ এটা মধুৰ সম্পৰ্ক আছে সেই সম্পৰ্কক বাদ দি যদি আমি সাহিত্য সৃষ্টি কৰোঁ সি বৰ বেছি দীৰ্ঘস্থায়ী নহয় উদাহৰণস্বৰূপে আমি বনলতা চেনৰ কথা ক'ব পাৰোঁ জীৱানন্দ দাসৰ তাত স্থাপত্য ভাস্কৰ্য চিত্ৰকলা গোটেইবিলাক সমাহাৰ হৈছে ঠিক তেনেকৈ নীলমণি ফুকনৰ কবিতাবিলাক আমাৰ হিৰেণহঁতৰ কবিতাবিলাক য'ত কবিতা আছে সংগীত আছে চিত্ৰ আছে গতিকে সেইবিলাকৰ এপিলটো সেইকাৰণে সাৰ্বজনীন যে তাত একাধিক আমাৰ সুকুমাৰ কলাৰ একাধিক উপাদান তাত সোমাই আছে মই এই সেই সেই ক্ষেত্ৰত অলপ আগতে আন্তঃ সাহিত্যিক অধ্যয়নৰ কথা কৈছিলোঁ যে সাহিত্য অকল সাহিত্য নহয় সি সমাজৰ চিত্ৰ কাৰণ ৰীতাচাৰী যে মিৰৰ হ'ব ছ'চাইটি ৱেৰ দ্য ছ'চাইটি ৰিফ্লেক্টেড মিৰৰ হ'বলৈ হ'লে কি হ'ব লাগিব তাত সুবহু প্ৰতিফলন নহ'লেও তাৰ প্ৰতিকৃতিৰ নিচিনা হ'ব লাগিব পেইণ্টিঙৰ নিচিনা হ'ব লাগিব অৰ্থাৎ সমাজখনৰ তাত প্ৰকাশ ঘটিব লাগিব কিন্তু সমাজখনত প্ৰকাশ ঘটিবলৈ যাওঁতে সমাজৰ ভাল বেয়া সকলোৱে তাত পুতি উঠিব লাগিব সেইটো কথা নহয় সমাজৰ যিবিলাক হিতকাৰী দিশ বাচি বাচি জনমংগলৰ কাৰণে সাহিত্য যিহেতু মংগলময় ৰচনা জন জনকল্যাণৰ কাৰণে এইবিলাক ৰচনা কৰা হয় জনহিতৰ কাৰণে ৰচনা কৰা হয় গতিকে সেই দিশটোকে আমি গুৰুত্ব দিব লাগিব গতিকে আজিৰ যি আমাৰ যি সমালোচনা সাহিত্যৰ যুগ বা এতিয়া যিটো আমাৰ নিউ ক্ৰিটিচিজম তাত মানে আমি ভাল বেয়া আৰু মানুহে বেয়াটো নাজানিলে ভালটো যে ল'ব লাগিব সেই বস্তুটো কেনেকৈ জানিব গতিকে এনেকুৱা হ'ব পাৰে নেকি বাৰু ৰচিক আছে এই আমি অলপতে যিখিনি কথা আলোচনা কৰলোঁ যে পাশ্চাত্যৰ যিখিনি ধৰি লওক তেওঁলোকৰ যিটো আৱেগিক যিখিনি আৱেগ আৱেগিক যিটো তেওঁলোকৰ যিখিনি ধ্যান ধাৰণা আপোনাৰ শৃংগাৰ ৰসৰ যিটো যিটো বিকৃত উপস্থাপন এটা সেইটো ৰসৰ আধাৰ শৃংগাৰ ৰস ইমান মধুর রস এটা এই রসট যেতে উপস্থাপন করা হয় যিয়ে যা সাহিত্য তো আমি আমার যেহেতু কারণ আমার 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 ইচ্ছায়নের বিখ্যাত গ্ৰন্থখন আছে গতকাল তা ক্লাসিক ইচ্ছা ক্লাছিক গতিকে তথাপিতো তাতোতো আমাৰ বহুত কিছুমান আকৌ সেইখন নাম শুনিলে মানুহে নাক কোচায় কিন্তু তাতোতো আপোনাৰ শৃংগাৰসৰ ইমান ধুনীয়া বৰ্ণনা আছে তাত এটা চাইণ্টিফিক এটা মানে বৈজ্ঞানিক কিছুমান দিশো আছে কিতাপখনৰ গতিকে এইটো ক্ষেত্ৰত আমি বস্তুটো এইটো শৃংগাৰসৰ যিটো উপস্থাপন পাশ্চাত্য সাহিত্যৰ আমি আমাৰ সাহিত্যত আমাৰ অসম ভাৰতীয় সাহিত্য আমাৰ পৃষ্ঠভূমিটো যেতিয়া অলপ বেলেগ গতিকে আমি আমাৰ সময়ৰ লগত খাপ খোৱাকৈ আমাৰ মানুহ খে সকলো মানুহে সকলো পাঠক শ্ৰোতাই বস্তুটো গ্ৰহণ কৰিব পৰাকৈ সেই শৃংগাৰ ৰসৰ উপস্থাপনটো অলপ পৰিশীলিত তেনেকুৱা হ'লে নিশ্চয় বোধ হয় অলপ সু সফল হ'ব নহয় জানো কাৰণ এটা কথা যিটো সত্য সত্যই আৰু সাহিত্যত আমাৰ জীৱনৰ বাস্তৱিকতাই তাত ফুটি উঠা নহয় জানো গতিকে একেবাৰে কাৰিকৰী ভাগত কৰি যিটো সূচী বায়ুগ্ৰস্ততা সেইটোৰ ফালেওতো অকণমান এইবিলাক ওপৰে হ'লে অলপ সমালোচনা হয় যেতিয়া পিতাম্বৰ কবিৰ বিষয়ে এটা এষাৰ কথা কোৱা বুলি কোৱা হ'ল যে তেওঁ শাক্তামসিক তেওঁ ধৰ্মাৰিবোৰ যোগ্য নহয় সেই কথাষাৰ যদি আমি মানি লওঁ তেনেহ'লে পীতাম্বৰেনো কি কৈছিলে পীতাম্বৰে কৈছিলে যে যিটো ৰূপ দিছিলে যে কোণ অংগে খুন্দ দেখি নাইলা যদুমণি বিলাপ কোৰিয়া কান্দে দেৱী ৰূপমিণী তাত পাৰ্থিব ৰূপৰ আকৰ্ষণ দেখুওৱা হৈছে কৃষ্ণী হয় এই কথাটোৰ কাৰণে যদি পিতাম্বৰ তামসিক হয় তেনেহ'লে শংকৰদেৱেতো মাধৱ কন্দলী ৰামায়ণৰ যেতিয়া এটা কাণ্ড ৰচনা কৰিছিলে তাত তেওঁ কি লিখিলে যে কোনো অংগে হীন কি কমন অংগতমুক হীন দেখিলে আহাঁ কি কাৰণে সখীমুক উপেক্ষা জাহা এইখিনিৰ লগত আগতে কোৱা ভাৰ্চটোৰ মাজত কি ডিফাৰেন্স আছে এইটো কিন্তু শংকৰদেৱে নিজে লিখিছে গতিকে কথা হ'ল কি ওপৰে ওপৰে ক'লে তেনেকুৱা দোষ থাকি যায় গভীৰভাৱে অধ্যয়ন কৰি চাব লাগিব এতিয়া কাইলৈ সেই শকুন্তলাৰ ৰূপৰ বৰ্ণনা কৰিছে ৰূপ ৰূপৰ বৰ্ণনা কৰোঁতে কি কৈছে য়ং অধিক্য মনুক্ক অল্ঘ অলনাপেতন এই ছোৱালীজনী গছৰ বাকলি পিন্ধি আছে যিটো খুব সুন্দৰী দেখা গৈছে এতিয়া দুষ্মন্ত ৰজা তেওঁ বিভিন্ন ৰজাৰ ৰাজকন্যাবিলাক বা ৰজাৰ ৰাণীবিলাকক দেখাৰ সৌভাগ্য ঘটিব পাৰে কিন্তু আশ্ৰমৰ এগৰাকী বালিকাই গছৰ ছালবাকলি পিন্ধি আছে তাইখন দৌৰি দেখাৰ কোনো তাৎপৰ্য নাথাকিব পাৰে কিন্তু কাল্লাখে সেইটো কেনেকৈ সম্ভৱ কৰিছে কাল্যাশে কৈছে যে অধৰ কিছলৰে ৰাগ কোমল বিত পাণু কাৰেিন বাহু কুচুমীয় লোভনীয়ং যৌৱন মংগেশ চন্দভাম কৈছে যে তাইৰ মজুৰি কোমল কুঁহিপাতৰ দৰে আৰু বাহু যুগত একদম নিমখ পদুমৰ ঠাৰিৰ দৰে আৰু গোটেই গাতে ফুলৰ দৰে যৌৱন সনা আছে তেনেধৰণে বৰ্ণনা কৰিছে তাত অশ্লীলতা একোৱেই নাই অথচ ছিংগাৰৰ সুন্দৰ বৰ্ণনা যিটো কাৰণে কাল এই কাইলৈখে দেখুৱাইছে যে তাইক দেখাৰ লগে লগে চকুযোৰে মুক্তি পালে বুলি কৈছে কাইলৈখে কৈছে অয়ং নেত্ৰ নিৰ্বাণম যে মোৰ চকুযোৰে মুক্তি পালে কিছুমান ৰচনা হয় বা কিছুমান ৰচনা ঠাই ঠাই বা তেনেকুৱা বহুত আছে আমাৰ অনুৰাধাৰো আছে মণিকুন্তলাৰো আছে কিছুমান বস্তু মানে খাবলৈ দিয়া হয় পাঠকসকলে নিজে সেইটো বুজি কাৰণ চবৰে সেই সেই সৃষ্টিশীল সেইটো ক্ষমতাটো থাকে যে তেওঁ এইটো আচলতে শকুন্তলে ইমান ধুনীয়া বৰ্ণনা কিন্তু এটা ইমান ধুনীয়াকৈ মানে গোটেই শৃংগাৰক ভৰপূৰ অথচ খুব সংযতভাৱে এতিয়া ধৰি লওক আমি আমি আমাতকৈ জ্যেষ্ঠ বয়স এজনক লৈ তুমি শকুতলা কাব্যখন পঢ়ি শুনোৱাচোন তেতিয়া আমি সেই বস্তুখিনি তেওঁৰ আগত আমি আমি নিজে পঢ়িব পৰা আমাৰ একো আমাৰ একো মানে আমি সংকুচিতবোধ নকৰোঁ কাৰণ ইমান ধুনীয়া বিৱৰণ এনেকুৱা ধৰণৰ যদি আমাৰ লেখক সাহিত্যিকসকলে যদি অকণ যদি হয়তো আগত ৰাখি সাহ্য় চৰ্চা কৰা হয় আগতে ৰাজসভাত কৰিছিলে এতিয়া নিজেগত ঘৰত বহি সাহ্য় ৰচনা কৰে এতিয়া প্ৰশ্ন হ'ব যে আগৰ সাহিত্যৰ উদ্দেশ্য আছিলে টু এডুকেট দ্য পিপুল শংকৰদেৱ মাধৱ কন্দলী তেওঁলোকে কি কৰিছিলে জনসাধাৰণৰ কাৰণে লিখিছিলে সোণাসভাসক সদক হ'ব বুলি কৈছিলে সোণাসভাসদক হ'ব মহাভাৰতৰ পদক ইহাৰ চৰণে হৈ পাটক শৰণ তেনেধৰণৰ কথাবিলাক কৈছিলে গতিকে সেইবিলাকৰ উদ্দেশ্যবিলাক আছিলে এতিয়াৰ সাহিত্যৰ সৃষ্টিৰ উদ্দেশ্যবিলাকৰ কেইবাটাও কথা আছে ক'ৰবাত কমাৰ্চিয়েল আছে ক'ৰবাত অন্যান্য ব্যক্তিগত তৃপ্তিতকৈ ব্যক্তিগত সন্তুষ্টিতকৈ বা বা ব্যক্তিগত আত্মাৰ সন্তুষ্টিতকৈ বহুতো ক্ষেত্ৰত নিজে প্ৰতিষ্ঠা লাভ কৰিবৰ কাৰণে বৰ্তমান সময়ত খাদ্যৰ সৃষ্টি কৰা দেখা গৈছে সামাজিক প্ৰয়োজনত যিবিলাক খাদ্য সৃষ্টি কৰা হয় সেইবিলাকৰ উদ্দেশ্য বেলেগ আৰু তেনেকুৱা সামাজিক প্ৰয়োজনত সৃষ্টি খুব কমেই হয় আৰু দ্বিতীয় কথা হ'ল যিসকলে বহুতো প্ৰডাক্ট কৰিব বিচাৰে বহু প্ৰসৱী যেনেকৈ আমি দেখিবলৈ পালোঁ মানে দ্বিতীয় ৰাষ্ট্ৰৰ এশ পুত্ৰ আছিলে এশ পুত্ৰৰ ভিতৰত কোনোবাজন বা যিকোনো দুৰ্যোধন দোষাসনৰ বাহিৰে বাকীবিলাকৰ নাম বহুতে নাজানে অৰ্থাৎ সেইবিলাক ইমান বিখ্যাতো নহয় কুখ্যাতো নহয় কিন্তু পাণ্ডুৰ পাঁচজন পুত্ৰ আচলতে প্ৰতিজনেই বেলেগ বেলেগ দিশত পাৰদৰ্শী গতিকে তেনেকুৱা কথা গতিকে যিটো সৃষ্টিয়েই নহওক প্ৰতি সৃষ্টিৰ একো একোটা মহত্ব থাকিব লাগে গুৰুত্ব থাকিব লাগে তাৰ ঐতিহাসিক গুৰুত্বও থাকিব লাগে সামাজিক গুৰুত্বও থাকিব লাগে যেনেকৈ মৃত্যুঞ্জয় বা জীৱনৰ বাতৰত নাম লোৱাৰ পিছত আৰু আমি বহু সময় উপ একেবাৰে মামুনী ৰেচৰ ওচৰত পাব লগা হয় বীৰে আৰু মৃত্যুঞ্জয় সত্তৰ দশক কৰি এইখন পঞ্চাছৰ দশকৰ অৰ্থাৎ বিশ বছৰ বিছ বছৰ মূৰে মূৰেহে আমি এখন উল্লেখযোগ্য গল্প বা উপন্যাস পাইছো অথচ আমাৰ এটা বছৰত আমাৰ অসমৰ অন্ততঃ ডেৰশ দুশ প্ৰকাশকে কিমান গল্প উপন্যাস কবিতা প্ৰকাশ কৰে আমি দেখোতে ভাৱ হয় যেন এইটো এই গল্পটো যেন মই যেন কৰবাত যেন পঢ়িছোঁ গতিকে ইয়াত তেওঁলোকে সেই বিদেশী গল্পকাৰজনৰ হু বহু অনুবাদ কৰে

আমাৰ যে বীনমৰাগ এই কবিতাটোত আছে কুকুৰে কামোৰে ছোৱালে তলিয়াই তেনেধৰণে এটা বস্তু আছে সেই বস্তুটো এটা হিন্দী কবিতাটো আছে ভিছুক বুলি সূৰ্যকান্ত ত্ৰিপাঠী নিৰালাৰ ঠিক তেনেকৈ আৰু অন্যান্য সেই সময়ৰ আধুনিক কবিতাটো আমি তেনেধৰণৰ পাওঁ ঠিক তেনেকৈ আমাৰ সূৰ্যকান্ত ত্ৰিপাঠী নিৰালাৰ নিজৰ জীয়েকৰ প্ৰতি লিখা এটা কবিতাৰ লগত আমি এই আমাৰ এই নলীমালা দেৱীৰ নিজৰ জীয়েকৰ প্ৰতি লিখা এটা পুতলি নেকি কবিতাৰ সৈতে প্ৰায় হেৰি পাওঁ দুখবিলাক একেই প্ৰকাশভংগী প্ৰায় একেই অৰ্থাৎ নিজৰ কম বয়সীয়া কন্যাৰ বিয়োগত এগৰাকী কবিয়ে পিতৃয়ে হওক বা মাতৃয়ে হওক তেওঁলোকৰ যি আৱেগ আমি প্ৰাণৰ জিতেন বুলি এটা কবিতা পাইছিলোঁ কবিতাতো সেই তেনেকুৱাই অনুভূতি আছে গোটেই সোনকালে মৰিলে

লেখকজনৰ লগে লগে সেই সাহিত্য সাহিত্যৰ মৃত্যু হৈছে নেকি সেই কথাটো আমি চাব লাগিব যে এজন কবি এতিয়া হীৰেণ ভট্ট বা নীলপ্ৰভা বৰদলৈ তেওঁলোকৰ নাম ক'লে আমি ক'ব পাৰোঁ যে তেওঁলোকৰ কিতাপ প্ৰকাশ হৈয়ে থাকিব ৰিপিন হৈয়ে থাকিব মানুহে পঢ়িয়ে থাকিব কিন্তু সেই সময়তে কেইবাজনো কবিৰ জন্ম হৈছিলে হীৰেণ ভট্ট নীলমণি ফুকন নীলপ্ৰভা বৰদলৈ প্ৰায় নাইণ্টিন থাৰ্টি থ্ৰীৰ কবিত তেওঁলোক আটাইকেইজন জন্ম তেওঁলোকৰ আগৰ আগৰ পিছৰ কবিৰ কথা ঘপকৈ এইজনৰ কথাই কওঁ অজিত বৰুৱাৰে কথা কওঁ বা ভৱেন বৰুৱাৰ কথা কওঁ বুলি আমি সতকৈ ক'ব নোৱাৰোঁ তেওঁলোক দুই বছৰৰ পিছৰ ক'বলৈ অসুবিধা হয় কাৰণ তেওঁলোকৰ ষ্টাইলকেইটা বেলেগ একে ষ্টাইলৰ নহয় তাৰমানে সেই তিনিজনৰ কবিৰ কবিতাৰ ষ্টাইলো সুকীয়া সুকীয়া চিত্ৰকল্প আছে প্ৰতীক আছে তাৰোপৰি সংগীত আছে তাৰোপৰিও চিত্ৰ আছে গতিকে সেইকাৰণে নীলমণি ফুকনৰ কবিতাবিলাকত চিত্ৰকলাৰ স্থাপত্য ভাস্কৰ্য সংগীত চব সোপাহ আছে আৰু সেইকাৰণে সেই কবিতাবিলাক মানে আৰ্ট হিচাপে যথেষ্ট শ্ৰেষ্ঠ জীৱনন্দৰ কবিতাবিলাক সেইকাৰণে আৰ্ট হিচাপে শ্ৰেষ্ঠ চিত্ৰকলা কিবাকিবি চব আছে হে হীৰেণ ভট্টৰ মানে চিত্ৰ আৰু সংগীত একেলগে লুকাই আছে গতিকে আমি ৰোমাণ্টিক কবি এইবিলাকৰ পাইছিলোঁ যে সেইবিলাক পঢ়ি আমাৰ কি কাৰণে ভাল লাগে যে তাত সংগীত আছে অকল কবি সেইকাৰণে গীতি কবিতা বুলি কোৱা হৈছিল সেইবিলাক গীতু কবিতাও তেওঁলোকে ইংৰাজী কোনোবা গীতি কবিৰ দ্বাৰা নিচে প্ৰভাৱিত হৈছিল চেলি গীত এৰিজনৰ দ্বাৰাই বেছি বিলাক কবি প্ৰভাৱিত হৈছে চেলিয়ৰ গীট সেই সময়ত মানে অতি জনপ্ৰিয় কবি আছিলে আৰু তেওঁলোকৰ দ্বাৰাই আমাৰ প্ৰায়বিলাক ৰোমাণ্টিক কবি প্ৰভাৱিত হৈছে কিন্তু এটা কথা যে ৰঘুনাথ চৌধুৰীক যদিও আমি অৰ্থ অৰ্থৰ লগত দি যাওঁ ৰঘুনাথ চৌধুৰী কিন্তু সম্পূৰ্ণ ভাৰতীয় কবি তেওঁ পাশ্চাত্য খাদ্য অধ্যয়নো কৰা নাছিলে আৰু সম্পূৰ্ণ নিজৰ অভিজ্ঞতাৰ ওপৰত ভিত্তি কৰি লিখিছিলে তেওঁ বঙালী খাদ্য অধ্যয়ন কৰিছিলে ঘৰতে ফাৰ্চী অধ্যয়ন কৰিছিলে আৰু সংস্কৃত অধ্যয়ন কৰিছিলে ঠিক তেনেকৈ আমি নলীমালা দেৱীৰ কথা ক'ব পাৰোঁ নলনীমালা দেৱীটো স্কুললৈ যোৱা নাছিলে ঘৰতে পঢ়িছিলে বাংলা আৰু সংস্কৃত বা কিবা কিবি এইবিলাক পঢ়িছিলে পঢ়ি তেওঁ সাহিত্য ৰচনা কৰিছিলে গতিকে তেওঁলোকৰ ৰোমাণ্টিক কবি বুলি ক'লেও আমি ৰোমাণ্টিক যুগৰ কবিহে বুলি ক'ব পাৰোঁ কাৰণ তেওঁলোক সম্পূৰ্ণ ভাৰতীয় কবি আৰু নলিনীমালা দেৱীৰ কবিতাত যিবিলাক কথা আছে সেইবিলাক ভাৰতীয় দৰ্শনৰ কথাহে গীতা উপনিষদৰ কথাবিলাকহে তেওঁ কাব্যত ৰূপ দিছে আৰু ঠিক তেনেকে ৰোমান্তিক যুগৰ কবি ৰবীন্দ্ৰ নাথ ঠাকুৰ তেওঁৰ কবিতা কবিতা হয় ৰোমান ভাৰতীয় কবিতা সেইটোৱেই কৈছো সেই আধ্যাত্মিকতা আৰু সেই আধ্যাত্মিকতা কিন্তু চেলিকিটছৰ কবিতাটো আছে তেওঁৰ কিবা কিবি সেই কথাটো কোৱা হয় যে কবিৰ যিটো ঐশ্য অনুভূতি সেই অনুভূতি যে কবিৰ অনুভূতি সৰ্বসাধাৰণ মানুহতকৈ বেলেগ সেই অনুভূতিটো অলপ পৃথক সেই পৃথক অনুভূতি প্ৰকাশৰ কাৰণে কবিয়ে যিটো পন্থা বাচি লয় সেই পন্থাটো তেওঁ কোন দেশৰ কোন ভাষাৰ কবি সেইটো প্ৰশ্ন নাহে আৰু সেইকাৰণেই আমাৰ চেলি কিটছ অন্যান্যবিলাক সেইবিলাকে সেই ৰোমাণ্টিক যুগৰ কবিবিলাকৰ ৰচনাৰ ক্ষেত্ৰত আমি এটা সাদৃশ্য দেখিবলৈ পাওঁ আৰু সেই সাদৃশ্য বঙালী কবিৰ ক্ষেত্ৰতো আছে বা উৰিয়া কবিৰ ক্ষেত্ৰতো আছে উৰিয়া কবিবিলাক অলপ পিছৰ অন্যান্য হিন্দী কবিৰ ক্ষেত্ৰতো আছে হিন্দী কবিৰ একদম পুৰা অনুসৰণ কৰিছে বঙালী আৰু হিন্দী সাহিত্য একদম লগে লগে গৈছে উৰিয়া সাহিত্য অলপ পিছত গ্ৰ কৰিছে ইমান পৰে আমি তুলনামূলক সাহিত্যৰ অধ্যয়ন এটি পৰিচয়মূলক আলোচনা এই বিষয়ে আলোচনা কৰিলোঁ আমাৰ লগত আছিল গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ সহযোগী অধ্যাপক ডক্টৰ প্ৰফুল্ল কুমাৰ নাথ এই আলোচনাৰ মাধ্যমেদি আপোনালোকে তুলনামূলক সাহিত্যৰ অধ্যয়নো কি বা তুলনামূলক সাহিত্যনো কি আৰু সেই তুলনামূলক সাহিত্যৰ অধ্যয়ন কৰিবলৈ আপোনালোকেনো কেনেকৈ আগবাঢ়িব লাগে বা তাত কোনকেইটা দিশক গুৰুত্ব দিব লাগে এই ধৰণৰ সাধাৰণ প্ৰাথমিক ধাৰণাৰ লগতে কিছু বিদ্যায়তনিক দিশৰ আলোচনাও কৰা হ'ল সেই বিষয়ে আপোনালোকে যটকিঞ্চিত ধাৰণা লাভ কৰিলে এই আলোচনালৈ অহাৰ বাবে আমি ডক্টৰ নাথ ডাঙৰীয়াৰ ওচৰত কৃতজ্ঞ ধন্যবাদ ছাৰ আৰু আপোনালোক সকলো শ্ৰোতা দৰ্শকলৈ আন্তৰিক শ্ৰদ্ধা আৰু শুভেচ্ছা জ্ঞাপন কৰি আজিলৈ উঠিছোঁ নমস্কাৰ